বিধ্বস্ত ডিমা হাছাওত কেন্দ্ৰৰ প্ৰতিনিধি দল বান আৰু ভূমিস্খলনে ধ্বংসস্তূপত পৰিণত কৰা ডিমা হাছাও জিলাৰ ব্যাপক ক্ষয়ক্ষতিৰ বুজ ললে কেন্দ্ৰীয় চৰকাৰৰ উচ্চ পৰ্যায়ৰ প্ৰতিনিধি দলে ক্ষতিগ্ৰস্ত অঞ্চলৰ বাবে সাহায্য প্ৰদান আৰু আন্তঃগাঁথনি পুনৰ নিৰ্মাণৰ বাবে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় বিত্ত আৰু পৰিবহণ মন্ত্ৰালয়ৰ শীৰ্ষ বিষয়াৰ ভ্ৰমণ राष्ट्रीय दुर्योग व्यवस्थापना प्राधिकारी वित्तीय उपदेष्टा रविनेश कुमारर नेतृत्वत भूमिस्खलनत हुआ क्षयक्षतिर बुझ लय दलटुए What we have seen is we have come here for assessment. We have come here for assessment of the damages that have occurred due to the disaster, floods, and this thing. So what we have come here will be giving that. Assessing that damages we have seen some vulnerable sites that has occurred, whatever has happened. ভূমিস্খলনে পুটি পেলৱা নিউ হাফলং ষ্টেচন পৰিদৰ্শন পাহাৰীয়া জিলাখনৰ হেহুটিয়া পৰিস্থিতি সন্দৰ্ভত পৰ্যালোচনা কৰিবলৈ হাফলঙত উপায়ুক্ত কাৰ্যালয়ত এক বৈঠকটো মিলিত হ'ল প্ৰতিনিধি দলটো এই বৈঠকত জিলাখনৰ বিধায়কসকলৰ উপৰি প্ৰশাসনীয় বিষয়া তথা স্বায়ত্তশাসিত জিলাখনৰ কাৰ্যবাহী সকলো উপস্থিত থাকে ডিমা হাছাওৰ পৰা স্থলপথে বানেগড়কা কামপুৰত উপস্থিত হয় কেন্দ্ৰীয় প্ৰতিনিধি দলটো কপিলিৰ প্ৰলয়ংকাৰী বানে বিধ্বস্ত কৰা নগাঁও জিলাৰ ৰহা আৰু কামপুৰৰ ক্ষতিগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে কেন্দ্ৰীয় চৰকাৰৰ কেবাটো সঞ্চালকালয়ৰ প্ৰতিনিধি দলে কেন্দ্ৰীয় দলটোৰ এই ভ্ৰমণে আশাৰ সঞ্চাৰ কৰিছে ডিমা হাছাও আৰু নগাঁওবাসীৰ বাবে হাফলঙৰ পৰা গৌৰৱ সোণাৰ আৰু কামপুৰৰ পৰা পুষ্প চৌধুৰীৰ ৰিপৰ্ট প্ৰাগ নিউজ